नमस्कार फाइनल रिपोर्टर सहित स्टुडिओत मैं पापरी और राम मंदिर मुक्ति उपलक्षे गुजरात उलिवा शोभाजात्रात आक्रमण करा हुई है। मेहसानार खेरालुत रामर शोभाजात्रात शिला बर्षण करे दुर्बृत्तर। शोभाजात्रात अंशग्रहणकारीलै घरर चादर प्राय एकांश शिल दलिया शिला बर्षणर पिछते शोभाजात्रात अंशग्रहणकारी माजत हुआ धुआ लगे इया देखाइछो चादर प्राय शिल दलियाइछे एकांश लोके और शिल दलोवार दृश्य केमेरात बंदी हुइछे। तार जी शोभाजात्रा उलिवा हुइछे सेइ शोभाजात्रात एनेधरणे हाततालि मारि तात शिल दलिवा हुइछे आनकि महिला आछे परिस्थिति अधिक उत्तप्त हो पड़ा घटनास्थल स्थानीय आरक्षी उपस्थित है। नियंत्रणर बाबे खिला बर्षणकारीले आरक्षीये कंदुआ गेस निक्षेप करे परिस्थिति अधिक अवनति घटार आशंकात अंचलटोत कटकटिया करि तोला हैछे निरापत्ता व्यवस्था। देखुवाइछो आमि किमान ऊसर पर एक शोभाजात्रार शिलगुटि दलिया हैछे साओ पुनर कैछो एफाले शिला बर्षणकारीले जेतु तार पिछते परवर्ती समयत आरक्षीये कंदुआ गेस निक्षेप करे किन्तु राम मंदिर मुक्ति उपलक्षे गुजरात एक शोभाजात्रा उलिवा हय आरु सेइ शोभाजात्रात एनेधरणे चादर पर एकांश दुर्बृत्तर केनेधरणे शिल दलिये चाओ सी दृश्य केमेरत बंदी हुई और स्पष्ट रूप केमेरत बंदी हुई है। तार पिछते स्थानीय आरक्षी उपस्थित हो घटनास्थल और आरक्षी उपस्थित हो कंदुआ गेस निक्षेप कर प्रतिबदकारी और जिस शोभाजात्रा अंशग्रहण कर लोक आलोक देखने पा गई है बाधा प्रदान कर हाथ जोड़ से नदलिया कैसे শিলগুটি নদলিয়া বলে কৈছে তার মাজতে শিলগুটি দলিয়া হৈছে আৰু এই শিলগুটি দলিয়া যে সকল লোক আছে তেওঁলোকে আনকি হাতত লাঠিও লৈছে আৰু হয়তো লাঠিলৈ তললে নামি আহিছে নামি আহি তেওঁলোকক প্ৰহাৰ কৰিবলৈ হয়তো চেষ্টা কৰিলেহেঁতেন কিন্তু ইতিমধ্যে আৰক্ষী উপস্থিত হৈ আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে কিন্তু পৰিস্থিতি আৰু অধিক উত্তপ্ত হোৱাৰ সম্ভাৱনা যথেষ্ট আছিল। মেহসানাৰ খেৰালুতে এই ঘটনা সংঘটিত হৈছে ৰামৰ শোভাযাত্ৰা আৰু চাদৰ ওপৰৰ পৰা একাংশ শিল দলিয়াই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে और मोबाइल केमेर आबद्ध हो समग्र दृश्य मोबाइल केमेर आबद्ध हो स्पष्ट रूप ऊल्पे जे एक सकल लोक दलिया इतना कि महिला थका देखने पा गई है। प्रथम महिला दलिया शिलगुटि महिला दुगी महिला देखने पा गई है और जैसे भर में जाए तार पीछे कईबागी युवक और पुरुष ऊल् और यह सकल शोभाजात्रा जिस शोभाजात्रा उलिया से राम मंदिर प्रतिष्ठा उपलक्षे ऊपर शिला बर्षण कर शिल दलिया এই শিল দলিয়ার ফলত তাত শোভাযাত্রাত অংশগ্রহণকারী সকলো আঘাতপ্রাপ্ত হয়েছে। আনকি চাদর উপর লাঠি লই কেবাগৰাকী পুরুষ আহিছে চাওক দেখুৱাইছো আমি দৃশ্য আর লাঠিলে ওলাই আহিছে যেন তেওঁলোকে ওচৰতে পালে প্রহার করলেহেঁতেন আর তেওঁলোকৰ হাততো প্রকাণ্ড প্রকাণ্ড শিল আর শিল সময় এই সকল শোভাযাত্রাকারীলে দলিয়াইছে তেওঁলোকে আঘাতপ্রাপ্ত হয়েছে মূৰত পৰিছে আর পরবর্তী সময়ত পরিস্থিতি অধিক উত্তপ্ত হৈ পৰাৰ আশঙ্কা তাত যি আৰক্ষী আছে স্থানীয় আৰক্ষী আছে লোকেল পুলিশ আছে আহি পরিস্থিতি নিয়ন্ত্রণে আনে নিয়ন্ত্রণে আনে কন্দুৱা গেছ নিক্ষেপ কৰিবলগীয়া হয়। তাত থকা যিস শোভাযাত্রাকারী ফোন করে আরক্ষী আর বারম্বার চাওক আপনাদের আমি দেখাইছো যখন শোভাযাত্রা উলিওয়া হয়েছিল তলর প্রায় এই সকল লোক বারে বারে হাত জোগাড়ছে নদলিয়া বলে কেছে কারণ দলিওয়ার ফলত আঘাতপ্রাপ্ত হয়েছে। গুজরাটের খবর গুজরাটের দৃশ্য নগাঁও ন্যায় যাত্রা উলিয়াই প্রতিবাদৰ সন্মুখীন হল কংগ্রেস সাংসদ রাহুল গান্ধী। এখন চাহর দোকানত রাহুল গান্ধীক আবদ্ধ করে বিজেপি কর্মী সাব্যস্ত করলে উত্তাল প্রতিবাদ তারও এক্সক্লুসিভ ভিজুয়াল দেখাইছো। রাহুল গান্ধী ন্যায় যাত্রা কলা পতাকা প্রদর্শন করে বিজেপি কর্মী উত্তাল প্রতিবাদ সাব্যস্ত করে ঘটনা কেন্দ্র করে নগাঁও রামবাগানত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। ঘটনাস্থলীত নিরাপত্তারক্ষী উপস্থিত হয় আর তাত কেইখনমান বাহন আছে বাহনতো আনকি আক্রমণ করা দেখলে পাওয়া গেছে। বিজেপি কর্মী বুলি কোৱা হৈছে বিজেপি কর্মীসকলে প্রতিবাদ সাব্যস্ত করেছে বাধা প্রদান করেছে উত্তপ্ত পরিস্থিতির সৃষ্টি করেছে এয়া আমি দেখাই গেছি কিন্তু আমার হাতত থাকা এক্সক্লুসিভ ভিজুয়াল আমি দেখাইছো। গৌরব গগৈ দেখলে পাওয়া গেছে রকিবুল হুসেন আছে আর যেহেতু তথাপিও আগবাড়ি আছে প্রতিবাদ সম্মুখীন হয়েছে রাহুল গান্ধী। রাহুল গান্ধীক এখন চাহর দোকানত আবদ্ধ করে রাখে কলা পতাকা দেখুয়া হয় গতি এখন চাহর দোকান আমি দেখাইছো এই এখন চাহর সাধারণ দোকান এখন যত রাহুল গান্ধী আছে রাহুল গান্ধী তাতে চাহ হয়তো চাহ খাই আসে বা তাত থাকা লোকসকলক সাক্ষাৎ করবলে যাতে হঠাৎ এই অঘটনটা সংঘটিত হয় রাহুল গান্ধীর সম্মুখত প্রতিবাদ সাব্যস্ত করে কলা পতাকা দেখায় তথাপিও রাহুল গান্ধী বাইরে ওলাই আহিছে আর ওলাই আহি কথা পাতব বিচাৰিছে আৰু তাৰ পিছতে দেখিবলে পোৱা গৈছে তাত যি সকল প্রতিবাদকারী আছে অর্থাৎ আমবাগানত কোৱা হৈছে তেওঁলোক বিজেপিৰ কৰ্মী গতিকে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে নগাঁৱত ৰাহুল গান্ধীৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে চাহৰ দোকানত আনকি ৰাহুল গান্ধীক আবদ্ধ কৰি ৰাখিছে ন্যায় যাত্ৰাৰ সময়তে ৰাহুল গান্ধীৰ সন্মুখত তেওঁলোকে কলা পতাকা দাঙি ধৰিছে আৰু সমগ্ৰ দৃশ্য আনকি কেমেৰাত বন্দী হৈছে দেখুৱাইছো আমি বেনাৰ পোষ্টাৰলৈ হঠাৎ প্ৰতিবাদকাৰী ওলাই আহে আৰু প্ৰতিবাদ সাব্যস্ত কৰে।
আর ইফালে রূপহী হাটৰ লাওখোৱাটো কংগ্ৰেছৰ ন্যায় যাত্ৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ইফালে আমি আম্বাগনৰ দেখুৱালো ইফালে রূপহী হাটতো ৰাহুল গান্ধী কলা পতাকা দেখুৱাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰাহুল গান্ধী ৰকিবুল হুসেন মুৰ্দাবাদ এখন বাহন ভাঙি দিছে এখন বাহনৰ গ্লাছ ভাঙি দিছে আর রাহুল গান্ধী রকিবুল হুসেন মুর্দাবাদ স্লোগানের উত্তাল হয়ে পড়ল লাওখোৱাৰ রাজপথ আর এখন সংবাদ মাধ্যমের বাহনত শিলগুটি দলিয়ায় শিলগুটি হয়তো দলিয়াইছে যার ফলত গ্লাস ভাঙি গেছে দুর্বৃত্তই ন্যায় যাত্রাত অংশগ্রহণ করা কংগ্রেসের বাহনের লগতে সংবাদকর্মীর বাহনতো এনে ধরনের আক্রমণ করেছে কংগ্রেসের বাহনতো আক্রমণ করেছে সংবাদকর্মীর বাহনতো আক্রমণ করেছে রাহুল গান্ধী নেতৃত্ব উলিয়া ন্যায় যাত্রা লাওখোৱা অতিক্রম করার লগে লগে একাংশ সাব্যস্ত করেছে প্রতিবাদ ইপিনে রূপহী হাটৰ অরুণাত নৈশ যাপন করব কংগ্রেস সাংসদ রাহুল গান্ধীয়ে গতিকে এটা রাহুল গান্ধী নিরাপত্তার কথা পহাৰ আমি দেখুৱাই গৈছোঁ যে কত কত আক্ৰমণ কৰিছে আনকি বাহনত বিশেষকৈ প্ৰেছ লিখা সংবাদ মাধ্যমৰ সংবাদকৰ্মীৰ বাহন আছে তাতো আক্ৰমণ কৰিছে আমি পুনৰবাৰ কৈছোঁ যে আমবাগানৰ কথা আমি ক'লোঁ যে তেওঁক এখন চাহৰ দোকানত আবদ্ধ কৰি ৰখা হৈছিলে এফালে ৰূপহীহাটৰ অৰুণাত যিহেতু ৰাহুল গান্ধী আজি দোকানত থাকিব আৰু তাৰ মাজতে এয়া উত্তপ্ত পৰিস্থিতি ইয়াত লিখিছে এনে খণ্ড যাত্ৰা বন্ধ কৰক এনেধৰণে বেনাৰ পোষ্টাৰ লৈছে অৰ্থাৎ কংগ্ৰেছৰ ন্যায় যাত্ৰা কেনেধৰণে মুৰ্দাবাদ ধ্বনি দিছে বিজেপি কৰ্মীসকলে আৰু যথেষ্ট সংখ্যক বিজেপি কৰ্মী ওলাই আহি এনেকৈ প্ৰতিবাদ সাব্যস্ত কৰিছে এক উত্তেজনাপূৰ্ণ পৰিস্থিতি নগাঁও বিশেষকৈ আমি ক'লোৱে লাওখোৱাৰ কথা ক'লোঁ ৰূপহীহাটৰ কথা ক'লোঁ আমি আমবাগানৰ কথা ক'লোঁ প্ৰায় ওচৰাচৰি ঠাইকেইখনতে এনেধৰণে প্ৰতিবাদকাৰীৰ সন্মুখীন হ'বলগীয়া হয় ৰাহুল গান্ধী আনকি বাহনো ভাঙিছে বাহনতো আক্ৰমণ কৰিছে মোজামিল হকৰ প্ৰতিবেদন আগবঢ়াওক হয় ৰাহুল গান্ধীয়ে যেতিয়া ভাৰতজোৰ ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰি পদযাত্ৰা কৰি পেলাই আহি পেলাই আমবাগানত উপস্থিত হয় আৰু তেতিয়াই আমবাগানত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিশেষকৈ যেতিয়া চাহ দোকান এখনত চাহ খাবলৈ সোমায় আৰু সেইখিনি সময়তে একাংশ প্ৰতিবাদকাৰীয়ে ইয়াত প্ৰতিবাদমুখৰ পৰিৱেশ সৃষ্টি কৰে গৌৰৱ গগৈ ৰকিবুল হুসেইন আৰু নুরুল হুদাকো আবদ্ধ কৰি থকা অৱশ্য পৰৱৰ্তী সময়ত আৰক্ষীয়ে নিৰাপত্তাৰ বেষ্টনীৰ মাজেৰে তেওঁলোকক তাৰ পৰা আঁতৰাই ইয়াৰ পিছতে আহি পেলাই লাওখোৱাত উপস্থিত হোৱাৰ পিছতে একাংশ প্ৰদৰ্শনকাৰীয়ে কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে গাড়ী ভাঙি পেলাই চুৰমাৰ কৰি পেলাই আজি যিটো আমাৰ কলিয়াবৰৰ নলতলীত ভাৰতজোৰ ন্যায় যাত্ৰা আমাৰ ৰাহুল গান্ধীৰ যিখন বিশাল সভা হৈছে এই সভাত যি ইমান জনসংখ্যা হৈছে ইমান মানুহ গোট খাইছে এই মানুহ গোট খাই আমাৰ বৰ্তমান অসমত চলি থকা চৰকাৰ বা চৰকাৰৰ মুৰব্বী ইহঁতৰ চিন্তাধাৰা বা সিহঁতৰ মতিভ্ৰম হৈ আমি যেতিয়া ৰেলী বা প্ৰগ্ৰাম শেষ কৰি আহি আছিলোঁ কেইজনমান বিশেষকৈ কেইজনমান দুৰ্বৃত্ত বেনাৰ পোষ্টাৰ লৈ এইবিলাক পুৰণা কাহিনী পুৰণা নাটক এইবিলাক হৈয়ে থাকে চাৰি পাঁচটা পোন্ধৰ বিছটা মানুহে প্লে কাৰ্ড লৈ এই কিবাকিবি শ্লোগান দি আছিল গতিকে ইহঁতে আমাৰ সভাত প্ৰথম অৱস্থাত ৰাতিপুৱা যেতিয়া আমি সভালৈ গৈ আছিলোঁ আমবাগান থানাত বহুত গাড়ী MBI বা পুলিচ বাহিনীয়ে বহুত বাধা দিবলৈ চেষ্টা কৰিছে তথাপিও মানুহে নিজে নিজে মুজামিল হক আমাক দেখুৱালে যে কেনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তাত এনেধৰণে হঠাৎ ওলাই আহে আৰু ন্যায় যাত্ৰাত বাৰে বাৰে পদে পদে আচলতে বাধাৰ সন্মুখীন হৈছে ৰাহুল গান্ধী ইফালে ন্যায় যাত্ৰাত কংগ্ৰেছ নেতাক আক্ৰমণ কৰা হৈছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতিক আক্ৰমণ কৰিছে দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে ভূপেন বৰা দুৰ্বৃত্তৰ আক্ৰমণত ভূপেন বৰাৰ নাকেৰে তেজ ওলাইছে জামুগুৰি হাতত ন্যায় যাত্ৰাত আক্ৰমণ ন্যায় যাত্ৰাৰ সময়তে আক্ৰমণ কৰে ভূপেন বৰাক ইয়াৰ পূৰ্বে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ বাহনতো আক্ৰমণ কৰিছিল জয়ৰাম ৰমেশৰ বাহনত বিজেপি কৰ্মীয়ে আক্ৰমণ কৰাৰ অভিযোগ জয়ৰাম ৰমেশৰ বাহনৰ পৰা আনকি ন্যায় যাত্ৰাৰ ষ্টিকাৰ আঁতৰাই দিয়ে জয়ৰাম ৰমেশৰ বাহনলৈ পানীৰ বটল দলিয়াই আক্ৰমণকাৰী দলে শ্লোগান দিয়ে জামুগুৰি হাটৰ জয়ৰাম ৰমেশৰ বাহনত আক্ৰমণ কৰাৰ পিছত ভূপেন বৰাকো আক্ৰমণ কৰা আমি দেখুৱাইছোঁ সেই দৃশ্য আৰু ইয়াতে আক্ৰমণ কৰা হয় প্ৰথমতে কেনেকুৱা ধৰণৰ এটা উত্তাল পৰিৱেশৰ সৃষ্টি হয় আৰু তাৰ পিছতে ভূপেন বৰাক আক্ৰমণ কৰে এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছোঁ প্ৰথমতে এনেধৰণে সংঘাত সৃষ্টি হয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় তেওঁ গোটেই সংঘাত যেনেধৰণে তাত সৃষ্টি হৈছিল সেই সংঘাত আঁতৰাবৰ বাবে বা পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবৰ বাবে চেষ্টা কৰে আৰু তাৰ মাজতে এগৰাকী যুৱকে কেনেধৰণে প্ৰহাৰ কৰিলে চাওক এই যুৱকগৰাকী আগবাঢ়ি আহে অৱশ্যে ভূপেন বৰাও তেনেকুৱা সময়তে তেওঁক প্ৰায় বাধা দিয়া বা দুয়োগৰাকীৰ মাজতে ঠেলাঠেলি এটা হয় আৰু তাৰ মাজতে হঠাতে সেইগৰাকী যুৱকে তেওঁক আক্ৰমণ কৰে আৰু আক্ৰমণৰ ফলত তেওঁৰ নাকৰ পৰা তেজ ওলায় আজি মই যে তেজ দিছো এইটো মোৰ তেজ নহয় অসমৰ প্ৰত্যেকজন কংগ্ৰেছ কৰ্মীৰ তেজ
বাতিল কৰিছে এ অতুপাল অতুপাল কাজ আই তোমাৰ সময় ভিজা হ'ব মোৰ কাপোৰত লাগি থকা তেজ মোৰ ৰুমালত লাগি থকা তেজ ভিজা হ'ব দেশপুৰৰ পৰা বিজেপি উদ্ধাৰ কৰিব নোৱাৰো অসমৰ মাটিৰ পৰা हिंदुस्तान का सबसे भ्रष्ट चीफ मिनिस्टर का नाम क्या है? हिंदुस्तान का सबसे भ्रष्ट चीफ मिनिस्टर कौन है? ये आकांक्षा 20-25 बीजेपी के कार्यकर्ता नेता झंडा लिए हमारी बस के सामने आ गए। मैं बस से निकला वो भाग गए। कि कांग्रेस पार्टी बीजेपी के कार्यकर्ताओं से आरएसएस के कार्यकर्ताओं से डरती है क्या? ये कौन सा सपना देख रहे हैं? जितने हमारे पोस्टर फाड़ने फाड़ लो, जितने हमारे प्लैकार्ड फाड़ने फाड़ लो, कोई फर्क नहीं पड़ता हमें। हमारी विचारधारा की लड़ाई है। हम किसी से भी डरते हैं ना, नरेंद्र मोदी से डरते हैं ना यहाँ चीफ मिनिस्टर से डरते हैं। আর ইফালে জয়রাম রমেশে যেটা টুইট করে, তেওঁৰ বাহনত আক্রমণ করার পিছতে এটা টুইট করে, টুইট করার পিছতে মুখ্যমন্ত্রীগৰাকী কঠোর হয়ে পড়ে, তেওঁ নির্দেশ দিয়ে, গোচর রুজু করার নির্দেশ দিছে, ঘটনা সন্দর্ভত আরক্ষী গোচর রুজু করার নির্দেশ দিছে, ঘটনা সন্দর্ভত তদন্ত করার নির্দেশ দিছে। ডিজিপি জিপি সিংক মুখ্যমন্ত্রীর বিরুদ্ধে অভিযোগ উত্থাপন করেছিল জয়রাম রমেশে। জয়রাম রমেশের অভিযোগের তদন্ত করার নির্দেশ দিছে। এয়া জয়রাম রমেশের টুইট। আর তার পিছতে মুখ্যমন্ত্রীগৰাকীয়ে এটা কেস রেজিস্টার করবর দিছে আর এনকোয়ারি করবর দিছে। আৰু খবৰ আছে সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। একচন টেচাৰ पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। राम सिया राम सिया विश्व कल्याण बनो, राम सिया राम सिया राम, राम सिया राम सिया विश्व कल्याण बनो, राम सिया राम सिया जिसके लिए मन में करना, जिसके हाथ में है, जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में कर जाएगी नाम।
पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। राम सिया राम किया विश्व कल्याण बरो, राम सिया राम सिया राम। राम सिया राम किया विश्व कल्याण बरो, राम सिया राम सिया गाए जिसके लिए है, मन में करुणा जिसके हाथ में है। जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में। বহু প্রতীক্ষিত অযোধ্যার রাম মন্দির মুকলিলে আর মাজত মাত্র কেটামান ক্ষণ। কাইলে অভিজিৎ মুহূর্তত হব রামলালার প্রাণ প্রতিষ্ঠা। রাম মন্দির মুকলির প্রাক্ষণত উখল মাখল হয়ে পড়েছে এটা অযোধ্যা। জনসমুদ্রত পরিণত অযোধ্যাত এটা রাম রস বরষিছে। কাউন্টডাউন আরম্ভ হয়েছে। রাজপথত রাম ভজনের পর আরম্ভ করে সরযূ নদীর ঘাট আরতি, গধূলির সময় জয় শ্রীরাম ধ্বনিরে মুখরিত হয়ে পড়েছে এটা অযোধ্যা। রামনগরে অযোধ্যার লগতে সমগ্র দেশতে বিরাজ করেছে এক উৎসবমুখর পরিবেশ। ইপিনে রাম মন্দির মুকলি উপলক্ষে দিনজোড়া কার্যসূচীরে কাইলৈ অযোধ্যাত উপস্থিত হব প্রধানমন্ত্রী নরেন্দ্র মোদী। পুৱা 10:25 অযোধ্যা বিমানবন্দরত উপস্থিত হব প্রধানমন্ত্রীগী। ইয়ার পিছতে পুৱা 10:45 প্রধানমন্ত্রী উপস্থিত হব অযোধ্যা হেলিপ্যাডত। দিনের 12:05 12:55
রামলালার প্রাণ প্রতিষ্ঠা অনুষ্ঠিত হব। দিনের 12:55 পূজাস্থলীর পর প্রস্থান করব প্রধানমন্ত্রী। দিনের 1 বজাত রাজহুয়া সভাত অংশগ্রহণ করব প্রধানমন্ত্রীগুলি। রাজহুয়া অনুষ্ঠানত অংশগ্রহণ করে দিনের 2:10 প্রধানমন্ত্রী দর্শন করব কুবের টিলা। এয়া আছিল প্রধানমন্ত্রী নরেন্দ্র মোদীর কার্যসূচী কালির দিন। রাম মন্দির মুক্তি অনুষ্ঠানত অংশগ্রহণের অযোধ্যা এটা ইজনের পিছত সিজন সেলিব্রিটিয়ে ভিড় করেছে। ছবি জগতের কেবাগাকিও ক্রিকেট তারকা উপস্থিত হয়েছে রামনগরী অযোধ্যাত। ডর ডর অভিনেতা অভিনেত্রী ভরি পড়েছে শ্রীরাম জন্মভূমি। ইতিমধ্যে শপতনিক অযোধ্যাত উপস্থিত হয়েছে রজনীকান্ত। সুপারস্টারের সঙ্গে একে বিমানের যাত্রী হয়েছে ধনুষ। নিয়ন্ত্রিত নিমন্ত্রিত তালিকার আছে দক্ষিণের আন কেবাগাকিও চলচ্চিত্র তারকা। অযোধ্যার পবিত্র ভূমিত উপস্থিত হয়ে মন্দির প্রাঙ্গণ পরিষ্কার করার কামত সভক্তি আত্মনিয়োগ করেছে কুইন কঙ্গনাই। অযোধ্যা পুণ্যভূমিত ভরি দিয়া মাত্রকে অনুরাগীরে বার্তালাপ করলে সংগীত পরিচালক আন্নু মালিকে। উল্লেখযোগ্য যে রাম মন্দিরের প্রাণ প্রতিষ্ঠার মাহিন্দ্র যুগত অযোধ্যালয় নিমন্ত্রিত শতাধিক সেলিব্রিটি। Waiting to be blessed by the being present there in the by Lord Ram, and it's a long event. It's an event long in coming, and it's not just a religious event. It's also a cultural and heritage event. And Haryana mein to bolte hain Ram Ram, so hum aage Allah ne bulaya hume. Sahiyam aur sahanshilta jo hai na, ye do bade gun hote hain vyakti ke. Mujhe puri umeed hai ki logon ke andar संयम आएगा, सहनशीलता आएगी, और मेरे किरदार को देख के लोग जिस तरह जिन भावनाओं को व्यक्त करते हैं उसके लिए मैं उनका आभारी हूँ। नरेंद्र मोदी जी जो है इस युग के युधिष्ठिर हैं, और वो सत्य के प्रतीक हैं। उन्होंने जो कहा था वो करके दिखाया। 1991 में उन्होंने शपथ दी थी कि आज के बाद जब राम मंदिर बन जाएगा तभी आऊंगा, और उन्होंने वो वादा पूरा किया। द होल कंट्री, नॉट ओनली द होल कंट्री, द होल वर्ल्ड इज वेटिंग फॉर दिस मोमेंट, एंड वी आर सो हैप्पी, एक्साइटेड, एंड वी फील ब्लेस्ड दैट वी आर स्टेट गेस्ट टू बी पार्ट ऑफ दिस। आई थिंक द बिगेस्ट इवेंट दैट्स हैपेंड इन हिस्ट्री ऑफ इंडिया, एंड मी एंड माई वाइफ वी रियली फील ब्लेस्ड एंड ऑनर्ड दैट वी हैव द ब्लेसिंग्स ऑफ लॉर्ड श्री राम। लुकिंग फॉरवर्ड to seek blessings and praying for not only my family, my friends, but for the entire world, so that vishwa shanti ho. Bahut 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 bhavuk hu main, kyunki mere jo do bhajan abhi aaye hain dono BJP hatte tweet ki hai, aur bahut bada avsar hai, aur hum wahan jaake apna matha denge. अच्छा लग रहा है बहुत। तो सब राममय हो गए हैं, और एक तरह से एक ऐसा लगता है सब देवलोक में पहुंच गए हैं। हमारे लिए तो ये राममय होने का वक्त है। जिनको नहीं आना है वो कहते हैं ना, कुछ शादियों में कई जो फूफा और चाचा होते हैं ना जो नाराज रहते हैं, तो वैसे फूफा और चाचा बन के रहे, वो नाराज रहे। मुझे अयोध्या आके बहुत ही ज्यादा मेरे दिल को बहुत ज्यादा मैं कहूंगी कि इतना ज्यादा अच्छा अनुभव रहा है, और बहुत ही सुकून है अयोध्या में, और एक तीर्थ है। बहुत ही जन्मों के पुण्य कर्म होते हैं जो यहाँ पे हमें इस तरह का सौभाग्य प्राप्त होता है। রাম মন্দিরের আর্হিত সোণর আঙুঠি উত্তর প্রদেশের মুরাদাবাদত নির্মাণ করে উলিয়াইছে এই বিশেষ আঙুঠি। 18 কেরেটর এই আঙুঠির মূল্য হয়েছে 1,25,000 টাকা। আমি কৈছোঁ যে এতিয়ালৈকে রাম মন্দির আর্হিত বহুতো সামগ্রী উলাইছে, এবার আকৌ এটা আঙুঠি বনাইছে, আর এই আঙুঠিটো 18 কেরেটর, অর্থাৎ 18 কেরেটর আঙুঠি, যার মূল্য হয়েছে 1,25,000 টাকা। সোণর আঙুঠি এইটো আর ইয়ারে সুতরাং বাতর পাবি দেয়ালিস। নমস্কার। ভারতর গৌরব।